এটো পঢ়া মন আছে চাগে যে জলবায়ু সাধাৰণতে সলনি নহয় এই বাক্যটো আপোনালোকে চাবগে 6-7ৰ কিতাপত আছে কিন্তু তথাপিও আমি কৈ আছো জলবায়ু সলনি হৈছে এতিয়া মই ইমান ডাঙৰ কথালৈ নেযাওঁ কি কিনো হৈছে আমি ইয়াত দেখাত সেইকেইটা কথাহে মই কভাৰ কৰিম এই কথাবোৰ ক'লেই খালি এটা কথা মই কৈ থওঁ না হয়তো আপোনালোকক ষ্টুডেণ্টক এইটো কোৱাৰ প্ৰয়োজন জলবায়ু সলনি হোৱাৰ বহুত কথা থাকে কিন্তু আমাৰ মূল কথাটো হ'ল যে আমি বায়ুমণ্ডলত যিমান গ্ৰীণ হাউচ গেছ তাৰমানে এনেকুৱা গেছ কিছুমান আমি এৰিছোঁ যিবোৰ গেছে বায়ুমণ্ডলৰ এই ওপৰৰ চোৱাত এনেকুৱা এটা তৰপৰ সৃষ্টি কৰিছে যি নেকি সূৰ্যৰ পৰা আমাৰ সূৰ্যৰ পৰা সাধাৰণতে তিনিবিধ ৰশ্মি আহে এটা হ'ল ইভি ৰে অতি বেঙুনীয়া নেকি অসমীয়াত অকণমান ভুল হ'লে শুধৰাই ল'ব 2 নম্বৰ হ'ল ভিজিবল ৰে আৰু 3 নম্বৰ হ'ল ইনফ্ৰাৰেড ইউভি ৰেটো আমাৰ অজন লেয়াৰটো য'ত আছে অজন লেয়াৰটোৱে ৰখাই দিয়ে আহিব নোৱাৰে আহিব পাৰে কি কি ভিজিবল ৰে আৰু ইনফ্ৰাৰেড ঠিক আছে এই দুটা ৰে যেতিয়া পৃথিৱীত পৰে আহোঁতে সিহঁতে শ্বৰ্ট ৱেভত আহে ওলাই যাওঁতে ৰি ৰেডিয়েশ্যনত সিহঁতে লং ৱেভৰ ৰূপ লয় এতিয়া যেতিয়া ৰি ৰেডিয়েট হয় সিহঁতে বায়ুমণ্ডললৈ ওপৰলৈ যাবগৈ নোৱাৰে এই যিটো গ্ৰীণ হাউচ গেছৰ এটা তৰপ সৃষ্টি হৈছে এই তৰপটোৱে সিহঁতক বাধা দিয়ে আচ্ছা বাধা দিয়া মানে সিহঁতে ইয়াত থাকি যায় থাকি যোৱাৰ কাৰণে হৈছে কি আমাৰ এটমস্ফেয়াৰৰ তাপমাত্ৰাটো বাঢ়ি গৈ আছে এইটোকে কৈ গ্ল'বেল ৱাৰ্মিং মানে মইতো এইটো ক'ব নোৱাৰোঁ যে মোৰ ঘৰটো ঠাণ্ডা কৰি থওঁ তিনিচুকীয়াত গৰম হৈ থাকক নোৱাৰোঁ কাৰণ এইটো গোটেই এটমস্ফেয়াৰৰ ওপৰত কাৰো হাত নাই গতিকে গ্ল'বেলি হৈ আছে গোটেই বিশ্বজুৰি হৈ আছে সেইকাৰণে ইয়াক কয় গ্ল'বেল ৱাৰ্মিং এই গ্ল'বেল ৱাৰ্মিংটোৱেই মূল কাৰণ বুলি কৈছে বিজ্ঞানীসকলে ক্লাইমেট চেঞ্জৰ জলবায়ু পৰিৱৰ্তনৰ এতিয়া কাৰ্বন যেতিয়া আমাৰ 1850 চন বা সেই সময়ত ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন আৰম্ভ হৈছিলে তাৰমানে বহুত উদ্যোগ গঢ়ি উঠিলে সেই তাৰ আগলৈকে কাৰ্বন ডাইঅক্সাইডৰ লেভেলটো বায়ুমণ্ডলত কিমান আছিলে 280 PPMতকৈ বেছি হোৱা নাছিলে কিন্তু এতিয়া আমাৰ বিভিন্ন কল কাৰখানা বা গাড়ী মটৰ ৰেফ্ৰিজৰেটৰ সকলো বস্তুৰ পৰা যেতিয়া কাৰ্বন ডাইঅক্সাইড ওলাই আছে মিথেন ওলাই আছে কৃষি কাৰ্যৰ লগত জড়িত কিছুমান কামৰ পৰা এই সকলোবোৰে গ্ৰীণ হাউচ গেছৰ পৰিমাণটো ইমান বঢ়াই দিছে যে কাৰ্বন ডাইঅক্সাইডৰ লেভেলটো এট প্ৰেজেণ্ট এজ অন টুডে আজি ধৰি লওক 380 PPM পাৰ্টছ পাৰ মিলিয়ন বুলি কয় গতিকে এইটো কাৰণে আমাৰ টেম্পাৰেচাৰটো বাঢ়ি গৈ আছে এতিয়া ইয়াৰ কজেছ কি কি নেচাৰেল কজেছ এইকেইটা মই একো ক'বও নোৱাৰোঁ মই নকওঁ নেচাৰেল কজেছ হ'ল চেঞ্জেছ ইন আৰ্থ ৰিভলিউশ্যন এইবোৰ জিঅ'গ্ৰাফি মান থাকিলে যদি কেতিয়াবা সুবিধা পায় বুজাব চেঞ্জেছ ইন এৰিয়া অফ কণ্টিনেণ্টছ ডেট ইজ কণ্টিনেণ্টেল ড্ৰিফ্ট ভেৰিয়েশ্যনছ ইন ছ'লাৰ ছিষ্টেম চেঞ্জ ইন ছ'লাৰ লিমিনচিটি এণ্ড ভলকেনিক ইৰাপশ্যনছ এইকেইটাৰ ওপৰত আমাৰ দৰকাৰ নাই কথা পাতিবলৈ এণ্ট্ৰপ'জেনিক কজেছ কি কি কাৰণত কি কি মানুহৰ মানৱ সৃষ্টি কাৰণত মানুহে কৰা কিছুমান কামৰ কাৰণে আমাৰ
temperature to globally warm hoy goi ase atmosphere to gorom hoy goi ase karon keta ki ki burning of fossil fuels mane bikheke koila tel gas koila jolai ase gas jolai ase tel uliyai ase jolai asu tarpora carbon dioxide produce hoise ebu fossil fuel buli koy gotike amar tapmatra to bahi ase Change in land use pattern mane ami sadharonte mati janeke byabohar koru kintu pahar ansolot ki kore zoom kheti tumalke hunisa sage edukhor katile kati tat kheti korile he kati je gute khon jolai dile carbon dioxide produce hol atmosphere at gut khai thakile aru hiote he thai dukhorile belek thai le gol hetuke land use pattern buli koy tin number hol industrialization 1850 sonor he himan mano pra udai mudai industry hol kintu kono ketiao na bhabile je tar kufol ki hobo urbanization gaon pra manu khub towns nagor bole ahibole dhorile deforestation habi bon katise lokhipotari jabot goisen nai na janu moi nije goi saisu je etia amar beshi bhag reserve ekhomot ami pohimge je eneko asile transportation বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ গাড়ী মটৰ সকলো পৰা ধোঁৱা ওলাই আছে এবোৰৰ পৰা কাৰ্বন ডাইঅক্সাইড ওলাই আছে গতিকে গ্লোবেল ওয়াম হৈছে এটো এটা পিকচাৰ দেখাইলাম নাই এটা দেখাইছে খালি যে পৃথিৱী বিশ্বৰ আটাইতকৈ পজিচন 3 হিচাপে 3 নম্বৰ হিচাপে থকা ইন্দোনেছিয়াৰ হাবি এটা সময়ৰ আৰু তাৰ পাছৰ অৱস্থাত দেখাইছে যে কেনেকৈ ফৰেষ্ট ডিগ্ৰেড হ'ল আৰু এটো এটা কৈছে যে এষ্টিমেটছ অফ ফিউচাৰ লেভেলছ অফ কাৰ্বন ডাইঅক্সাইড যদি এই গতিত হৈ থাকে আমি গ্ৰীণ হাউচ গেছ Atmosphere di thaku tetia 2015 hobo 388 to 398 ppm parts per million aru eneke 2100 sonot himan hobo goi a greenhouse effect way to call way bo man hari kori lam nai etia ahu je agriculture kinu hoise kotha tu hoise ki amar bahut ভাল ভাল মিটিংত ডাঙৰ ডাঙৰ মানুহবোৰে কয় ডাঙৰ মানে মই শিক্ষক বা এখিনি বুজোৱা নাই যিবোৰ সমাজত ৰঙা লাইট জ্বলাই আহে তেনেকুৱা ডাঙৰ মানুহ কৈছোঁ অসমলৈ আমুকৰ পৰা কণী আহিছে অসমে উৎপাদন কৰিব নোৱাৰে ধান বাহিৰৰ চাউল আমি বাহিৰৰ পৰা কিনি খাব লাগে ধানৰ উৎপাদন নহয় আৰু শেষত গালি খাওঁগৈ আমি অসম চৰকাৰ চাকৰিয়ালকেইটাই কিন্তু সেই ডাঙৰ ডাঙৰ মানুহবোৰে এইটো কথা কেতিয়াও বিশ্লেষণ কৰি চোৱা নাই কিয় অসমত উৎপাদন বঢ়াব নোৱাৰি আমাৰ ইয়াত অসমৰ কণ্ডিশ্যনত কিছুমান শস্যৰ খেতি কৰাটো এটা চেলেঞ্জ প্ৰত্যাহ্বান কেলৈ ইমান জলবায়ুৰ আমাৰ সেমেকা কিবা এটা পুলি এটা ৰোৱাৰ লগে লগে বেমাৰ আহিলেই এতিয়া এজন হিউমেন ডক্টৰৰ কাৰণে সেইটো চিকিৎসা কৰা খুব উজু মানুহজনে কৈ দিয়ে দেখাই দিয়ে মোৰ ছাৰ ইয়াত বিষাইছে গছজোপাই আমাক নকয় যি কি নহওক অসম Particularly in Assam and in areas of subtropics, it was a challenge. Kintu holeo etia ohome bohut bhal obosthale ahise. Gotike climate plays a vital role in determining plant growth and the production of crops. Crop growth is often limited by temperature and rainfall. Tapamatra aru borokhun. এই দুইটা অসমৰ মানে কি কয় কৃষি বা ভাৰতৰ কৃষি তোমালোকে জানা যে ৰেইন ফেড মানে বৰষুণৰ ওপৰত নিৰ্ভৰশীল বৰষুণ আহিলেহে আমি আৰম্ভ কৰিম বৰষুণটো এনেকৈ দিলেহে কঠীয়া পাৰিম হয় নহয় সেইখিনি সকলোৱে জানো এতিয়া হৈছে কি এন ইনক্ৰিজ ইন টেম্পাৰেচাৰ মে শ্বুট চাম ক্ৰপছ আমাৰ মহন্ত ছাৰে কেইটামান কথা কৈছিলে যদি গ্ল'বেল ৱাৰ্মিং হৈ থকাৰ কাৰণে তাপমাত্ৰা বাঢ়ি গৈ থাকিব আচ্ছা তাপমাত্ৰা বঢ়াৰ কাৰণে এইটো নহয় যে ক্লাইমেট চেঞ্জ হৈছে মানে সাংঘাতিক বেয়াহে হ'ব কিছু ক্ষেত্ৰত ভালো হ'ব পাৰে এই কথাবোৰ এতিয়ালৈকে কোনো ছাইণ্টিষ্টে নিৰ্দিষ্টকৈ এটা এটাকৈ উলিয়াই দিয়া নাই কেইটামান ক্ষেত্ৰৰ বাহিৰে বাট দ্য একম্পেনিং ইনক্ৰিজ ইন ইভাপৰেশ্যন অফ ৱাটাৰ উইল লিভ লেছ মইশ্চাৰ এভেইলেবল ফৰ প্লেণ্ট গ্ৰ'থ যদি টেম্পাৰেচাৰ তাপমাত্ৰা বেছি হয় কিছু শস্যৰ উৎপাদন ভাল হ'ব কিন্তু যেনে ধান আৰু চি থ্ৰী প্লেণ্টছ বুলি কয় এইবোৰ পাছত পাবা যেনে ঘেঁহু বা অন্যান্য ধৰণৰ ঘাঁহ জাতীয় গছবোৰৰ কিন্তু যদি তাপমাত্ৰা বাঢ়ি যায় আকৌ পানীও বেছি বাষ্পীভৱন হ'ব নাই তেতিয়াতো মাটিত পানী কমি যাব গতিকে এই কথাবোৰ এটাৰ লগত ইটো লিংক কিন্তু সময়তহে ওলাবগৈ এইবোৰ কি হয়
Some crops such as wheat and rice grow better in higher temperatures, but other plants such as maize and sugarcane do not. This ultimately may lead to food shortages. Are followed ki hobo khaddo obhab ghotibo. Because of increase in carbon dioxide concentration, plant growth rates may increase. Jehetu tumalke jana je carbon dioxide absorb korea photosynthesis or jugedi khaddo banai gotike jodi carbon dioxide atmosphere beshi hoy gosjupa growth rate to beshi hobo pare kintu growth rate beshi hole amar gosjupa to nalage kichu khetrot amak lage fall to eta hebur ki hoboge samoyote ulabo kichu kotha. It is not certain what the effects of climate change on agriculture will be, but it is thought that crop production will be reduced in some parts of the world whilst it will increase in others. Kisuman biswa kisuman onkhot hoyto bhal phol pabo paru kintu kisuman onkhot beya hobo pare. Global warming making plant species move higher. Etu eta khub distinct etu kintu proved established. Jehetu kisuman hoysoy cooler environment, kom tapomatra thaki bhal pai. Tapomatra bohar loge loge mu ako koisu udaharan tu disilu je adapt hoy khap khuai diye nijoke. Aji ac bhitor thoka bisot ami bahirot dabole bor okubida hoy khap khabole homoy lage. Udbideo etia hoysor odbhut hokti kisuman ase tenuke hiote khap khai jay keneke khap khai tapomatra bohar loge loge hiote gosbur uporle goi thake altitude tu mane যদি তলত আছিলে প্লেনছত আছিলে অলপ ওপৰলৈ যাব পাহাৰত পোৱা যাব আৰু বাহিলে হে তাৰ পৰাও তেওঁ হিহঁতে পাহাৰ ওপৰলৈ যাব গতিকে এইটো গছৰ নিজৰ এটা এডাপ্টেশ্যন গতিকে গ্লোবেল ৱাৰ্মিং মেকিং প্লেণ্ট স্পেচিছ মুভ হায়াৰ এ ডিষ্টিংক্ট আপৱাৰ্ড শ্বিফ্ট অফ স্পেচিছ ডিউ টু ৰাইজ ইন টেম্পাৰেচাৰ দ্য ৰিজন ইজ চিম্পল বাই মুভিং হায়াৰ দ্য প্লেণ্টছ আৰ এবল টু গ্ৰ' ইন এ কুলাৰ এনভাইৰনমেণ্ট এণ্ড স্কেপ দ্য ৰাইজ ইন টেম্পাৰেচাৰ ইনক্ৰিজ ইন দ্য ৰেঞ্জ অফ ডিজিজ ভেক্টৰছ আমাৰ শৰ্মা চাৰে মহন্ত চাৰে কৈছিলে এটা আমাৰ অসমত বেছিভাগ ভাইৰাছজনিত বেমাৰ ভাইৰাছে যিবোৰ বেমাৰ কৰে গছত উদ্ভিদত সেই বেমাৰটো বেমাৰটোৰ সৃষ্টিকাৰী ভাইৰাছটো নিজে নাহে সেইটো আনে এটা পোকে এটা ইনচেক্টে সেই তেতিয়া সেই ইনচেক্টটোক কয় ভেক্টৰ বুলি মানে এই কেৰিয়াৰ এই কেৰি কৰি নিয়ে গতিকে তেনেকুৱা ডিজিজ ভেক্টৰ হয়তো ইনক্ৰিজ হ'ব পাৰে ইন নাম্বাৰ্ছ ক্ৰপ প্ৰডাকশ্যন ইজ হাইলি ডিপেণ্ডেণ্ট অন ভেৰিয়েশ্যন ইন ৱেডাৰ এণ্ড দেয়াৰ ফৰ এনি চেঞ্জ ইন গ্ল'বেল ক্লাইমেট উইল হেভ মেজৰ ইফেক্টছ অন ক্ৰপ ইল্ডছ এণ্ড প্ৰডাক্টিভিটি দ্য ইম্পেক্ট মে বি নিগেটিভ অৰ পজিটিভ যিখিনি আমি হ'ব বুলি ভাবিছোঁ আশংকা কৰিছোঁ কেতিয়াবা কিছুমান হয়তো ভালো হ'ব পাৰে এলিভেটেড টেম্পাৰেচাৰ এণ্ড কাৰ্বন ডাইঅক্সাইড এফেক্টছ দি বায়'লজিকেল প্ৰচেছেছ লাইক প্লেণ্ট ৰেস্পিৰেশ্যন ফটোচিন্থেছিছ প্লেণ্ট গ্ৰ'থ ৰিপ্ৰডাকশ্যন ৱাটাৰ ইউজ এটচেট্ৰা ইন কেছ অফ ৰাইচ ইনক্ৰিজড কাৰ্বন ডাইঅক্সাইড লেভেলছ আৰ ৰিপৰ্টেড টু ৰিজাল্ট ইন মোৰ নাম্বাৰ অফ টিলাৰ্ছ গ্ৰেটাৰ বায়'মাছ এণ্ড গ্ৰেইন ইল ধানৰ ক্ষেত্ৰত দেখা গৈছে আমাৰ দিল্লীৰ এটা যিটো IARI বুলি কয় ইণ্ডিয়ান এগ্ৰিকালচাৰ ৰিচাৰ্চ ইনষ্টিটিউট তাত দুটামান গৱেষণা ফাইণ্ডিংছ আছে যে ধান গছৰ পোখাৰ সংখ্যাটো বাঢ়ি যাব বুলি কৈছে যদি কাৰ্বন ডাইঅক্সাইড কণ্টেণ্ট পাৰ্চেণ্টেজটো বাঢ়ি যায় তাৰমানে পোখাৰ সংখ্যা বাঢ়িব মানে উৎপাদনো বাঢ়িব কিন্তু তাতে কিছুমান কথা আছে গ্ৰেইন ইল্ডটো কিন্তু ভাল পোৱা কি কয় কোৱালিটি অফ দি গ্ৰেইন ভাল পোৱা নাই In case of rice, increased carbon dioxide levels are reported to similarly in groundnut, increased carbon dioxide levels results in greater biomass and pod yields. এতিয়া এই এডভাৰ্ছ ফেক্টৰবোৰ কি কি এটা হ'ল ৰেইনফল এইখিনি আমাৰ আগতে কৈছে তথাপিও মই দুটামান খুব চুটিকৈ দেখাম এক্সেছ ৰেইনফল যদি বেছি বৰষুণ হয় আমাৰ আমি বহুত বছৰ ধৰি আমিও ময়ো শুনি আছোঁ যে এনেকুৱা হৈছে ডিফৰেষ্টেশ্যন হৈছে হাবি বাননি কাটি পেলাইছে বৰষুণ নোহোৱা হ'ব কিন্তু মই আচৰিত হওঁ কাৰণবোৰ ময়ো নাজানো কেতিয়াবা আকৌ বৰষুণ বেছি হয় এতিয়া এই যে এনেকুৱা তাৰতম্য ঘটিছে এইটোৱেই হ'ল হয়তো ক্লাইমেট চেঞ্জ যি কি নহওক যদি বৰষুণ বেছি হয়
Even though water in all its forms play a fundamental role in the growth and production of all crops, excessive amounts of water in the soil alter various chemical and biophysical processes. Amar borokhun kiman hoise nohoy amar etia homosya hoise joa bosor Dibrugarh asile pray 2000 millimeter Dibrugarh district ro kintu tar agor bosor pray 1400 kiman millimeter 1500 kiman millimeter asile etia amar ei bostu tu amar critical factor nohoy amar kotha hol khetir homoy kini jeti amak pani lage At a regular interval, lot borokhunto ahi asene nai. Kintu heitwe hua nai. Heitwe hua nai. Zua 5 bosor data jodi ami sao. Tetia ulai pore. Moi hekini nedekhao ar mur logot ase Tinsukia district. Zua 5 bosor borokhun keman keman kenokua hoise. Kintu amar homosya tu hoise ki pani borokhun hoise thike ase. Kintu amar homosya tu hoise je jitu homoyo jiman porimano borokhun lage ami heitu pua nai. বাকি এখিনি বৰখন কি বেছি হলে কি হয় তার কি হব পাৰে হে কথাখিনি আছে আৰু ম্যানেজমেন্ট অফ এক্সেস রেইনফল যদি বৰখন বেছি হলে কি হয় এখিনি আমাৰ ইমান হেৰি নহয় ডিব্ৰুগড় জিলাত বা তিনিচুকীয়া জিলাত বা উজনি অসমত ইমান এটা সমস্যা সৃষ্টি কৰা নাই আমাৰ সমস্যা সৃষ্টি কৰা কাৰণ কেটা মই বেলেগে কম এতিয়া আহিলে স্ক্যান্টি রেইনফল আৰু a synonym with inadequate rainfall or drought আমি যেটো খৰাং বুলি কওঁ এইটোৱে কিন্তু আমাৰ সমস্যাৰ সৃষ্টি কৰিছে drought মানে droughtৰ আকৌ definition কিছুমান আছে মই এবৰলে নাযাও কেতিয়া খৰাং বুলি কব আমাৰ সরকারি অসম সরকার হিচাপ মতে বেলেগ হয়তো কি কয় বেলেগ সেন্ট্রাল গভর্নমেন্টৰ এটা হেৰি মতে বেলেগ জিয়ে নহক আমি বুজি লওঁ যে যদি খেতি কৰিব কাৰণে জিমান পানি পাব লাগে একেবাৰে পোৱা নাই বলে 10 দিনৰ কাৰণে 15 দিনৰ কাৰণে তেনেকুৱা এটা পৰিস্থিতিকে আমি খৰাং বুলি বুজি লওঁ আচ্ছা এটা খৰাং হলে খৰাং ইয়াত হৈছে ডিব্ৰুগড় জিলাত বা উজনি অসমত আৰু হয়তো হৈও থাকিব ওয়াটাৰ লিমিটেশ্যন ফ্ৰম সিলিং ইমাৰজেন্স টু মেচিউৰিটি ইন অল দি সিৰিয়েলস ইজ ভেৰি ড্যামেজিং এটো সকলোৱে জানে ষ্টুডেণ্টে প্ৰায় সকলোৱে জানে যে যিটো সময়ত পুলিটো গজি উঠি তাৰ পৰা ডাঙৰ হোৱাৰ গ্ৰোথ সময় সেইখিনি যদি Water to at a limiting factor hoy pani na pai tetia khub okubida hoy water stress drought during flowering reduces the size of inflorescence affect fertilization grain filling and reduce fine yield are ekhini jitu hoy amar drought affects nutrient absorption jodi khorang hoy gose jikuno ki koy micronutrients hok macronutrients ei mati pura absorb koribo hokhon koribo nuare এইখিনি গোটেইখিনি হয় এতিয়া ইয়াত মই জোৰ দিব খুজিছোঁ এইটোৱে কথা ব্লেছিং ইন ডিছগাইজ অপৰচুনিটিজ এই যে খৰাং হৈছে আমি বিৰাট হুলস্থুল কৰিছোঁ খৰাং হৈছে অসমৰ খেতিয়কৰ কি হ'ব অসমৰ মানুহৰ কি হ'ব কিন্তু মই ভাবোঁ যে এইটো আমাৰ ভালৰ কাৰণে হৈছে কাৰণ আমাৰ বিশ্বাস ছাৰে কৈছিলে নহয় শৰ্মা ছাৰে দেখাইছিলে নেকি যে আমাৰ পানীৰ ওপৰত আমাৰ ইয়াত বৰষুণৰ সময়ত ইমান পানী হয় অজস্ৰ পানী বানপানীয়ে বানপানী কিন্তু আমি পানীৰ মূল্যটো কোনেও বুজি নাপাওঁ আজিলৈকে আমাৰ অসমত অন্ততঃ কোনোবাই ভাবিছে জানো যে পানীও এটা এছেট বুলি মূল্যৱান সম্পদ বুলি আমাৰ সমস্যাটো এতিয়া যদি খৰাংটো এনেকৈ হৈ থাকে অন্ততঃ অসমৰ খেতিয়কে অসমৰ মানুহে বুজিব যে অনুভৱ কৰিব পাৰিব যে পানী কিমান মূল্যৱান ৰিয়েলাইজেশ্যন ডেট ছামাৰ ৰেইনফল ইজ এন এছেট And which will motivate to go for water conservation? আপোনালোকে সকলোৱে ভাল ভাল মেগাজিন এখন ডাউন টু আৰ্থ বুলি মেগাজিন এখন আছে এখন মই ষ্টুডেণ্টক পঢ়িবলৈ কওঁ হয়তো ভাৰতৰ এখন ভাল মেগাজিন তাত খুব ধুনীয়া ধুনীয়া আৰ্টিকল দিয়ে বা অন্ধ্ৰপ্ৰদেশ বা এইবোৰত হয় কি আমাৰ কোনোবা এজন ছাৰে কৈছে যে সাধাৰণ মহিলা এগৰাকীয়েও কেনেকৈ ৱাটাৰ কনজাৰ্ভ কৰিব লাগে খুব ধুনীয়াকৈ কৰি আছে কিন্তু আমাৰ ইয়াত এনেকুৱা হয় অসমৰ মানুহৰ কাৰণে কেলৈ পানী কনজাৰ্ভ কৰিম আমাৰ জপিয়াই দিলে পানী পাওঁ দুই নম্বৰ কম্পালচন টু গ' ফৰ ক্ৰপ ডাইভাৰ্চিফিকেশ্যন মই ক'লোৱে আমাৰ ডিব্ৰুগড় জিলা বা তিনিচুকীয়া জিলাত যিটো সত্য মই সেইটোৱে কৈছোঁ দেই কোনোবাই হেৰি কৰিলেও উপায় নাই আমাৰ মানুহে আমাৰ খেতিয়কে কি কৰে খেতি ধান খেতিটো কৰিলে ধান খেতিওটো নকৰে ভালকৈ ৰুই থৈ আহিলে খেতি কৰে বাতি নকৰে বাতি শব্দটো চাগে বহুতে নাজানে ষ্টুডেণ্টে মই টিচাৰকো দিছোঁ কোৱা নাই খেতি বাতি বুলি কয় আমাৰ তেওঁলোকে জানা জানো খেতি আৰু বাতি কি খেতি মানে খেতি কৰাটো বাতি মানে তাঁত বাতি কৰাটো অহা যোৱা কৰা মানে খেতিডৰা কেনেকুৱা হৈছে চোৱাটো সেইটো কাম অসম আমাৰ ইয়াৰ খেতিয়কে নকৰে এতিয়া নকৰেতো নকৰে অকল এটা খেতি কৰিলে
ককাকে কৰি আছিলে বাপেকে কৰিলে মই কৰিব লাগিব নকৰিলে গাঁও মানুহ হাঁহিব কিন্তু কৰি সেই ধাৰণাটো যাতে সলনি হ'ব বুলি আশা কৰিছোঁ কেলৈ বাধ্য হৈ যাব বাধ্য হৈ যাব যে এনেকুৱা হেৰি কৰিব লাগে এটা প্ৰবেবল চলিউশ্যনছ কি কি কৰিব পাৰি খৰাঙত এক নম্বৰ হ'ল এছ আৰ আই চিষ্টেম অফ ৰাইচ ইনটেনচিফিকেশ্যন এইটো হ'ল কি আধা এতিয়া যিমান ধান খেতি কৰোঁতে আমি পানী ব্যৱহাৰ কৰোঁ তাৰ আধা পানীলৈ আমি 35% ইনক্ৰিজ কৰিব পাৰোঁ এইটোকে কয় চিষ্টেম অফ ৰাইচ ইনটেনচিফিকেশ্যন পপুলাৰাইজিং পেডি কাল্টিভেশ্যন থ্ৰু ডাইৰেক্ট ছোয়িং মেথড আমি ধান ৰুই পেলাই কৰোঁ কিন্তু ৰুই নুৰুই পেলাই সিঁচি পেলাই যদি কৰোঁ আমি বাই 60% ৱাটাৰ ছেভ কৰিব পাৰোঁ নোহোৱাকৈও কৰিব পাৰোঁ মানে ইম্প্ৰভাইজিং ট্ৰেডিশ্যনেল ৱাটাৰ কনজাৰ্ভেশ্যন মেথডছ ব্লেণ্ডিং উইথ মডাৰ্ণ টেকন'লজিজ ক্ৰপ ডাইভাৰ্চিফিকেশ্যন আমি অকল ধান খেতিতে সীমাবদ্ধ নাথাকি আমি বেলেগ ধৰণৰ খেতি কৰিব লাগিব যিবোৰে খৰাং পৰিস্থিতিটো খৰাং অৱস্থাটো ভাল ফল দিয়ে প্ৰেফাৰিং টু গ' ফৰ হৰ্টিকালচাৰেল ক্ৰপছ অসম ভাৰতৰ ভিতৰতে অসম বিখ্যাত মোমাই তামুলী বৰবৰুৱা গোটেইখন নাম শুনিছেই আমি হৰ্টিকালচাৰেল ক্ৰপছ মানে ফল মূল শাক পাচলি গোটেইবোৰ ইয়াত সোমাই পৰে আমি সেই খেতিবোৰলৈ অলপ মন মেলিব লাগিব চিন্স ইম্পেক্ট অফ ড্ৰাউট ভেৰিজ ফ্ৰম লোকেশ্যন টু লোকেশ্যন চ' ডু দ্য মেজাৰ্ছ ফৰ দিছ মাইক্ৰ' লেভেল প্লেনিং ইজ দ্য নিড অফ দি আৱাৰ্ড তাৰপিছত আহিলে ইম্প্ৰভাইজিং কালভাৰ্টছ এটা মই সৰু কথা এটা কৈছোঁ আমাৰ যে ৰাস্তাত কালভাৰ্টবোৰ দিয়ে কালভাৰ্টবোৰ কি কৰে ধুনীয়াকৈ ওখকৈ দিয়ে যাতে মানুহ সন্ধিয়া বহিব পাৰে আৰু ৰাস্তাৰ সুবিধাৰ কাৰণে কিন্তু যদি এইবোৰকে আমি এনেকুৱাকৈ বনাওঁ যে পথাৰখনত পানী ৰাখি থ'ব পৰাকৈ কিবা ডিভাইচ কৰি আমাৰ বহুত কাম দিব পাৰে তাৰপিছত আহিলে ছিড ভিলেজেছ অব্লিক চেলো টিউব ৱেলছ যদি আমি আমাৰ বীজবোৰ ষ্টুডেণ্টসকলে সকলোৱে জানা যে আজিকালি হাইব্ৰিড বুলি এটা শব্দ ওলাইছে যিয়ে খেতি নকৰোঁ বাহিৰৰ মানুহৰ পৰা কিনিব লাগে বেপাৰী কি কয় কোম্পানীবোৰৰ পৰা আমি সেইটো নকৰি যদি নিজে ছিড ভিলেজ বনাওঁ নিজৰ গাঁৱতে নিজৰ ঠাইতে বীজ উৎপাদন কৰাৰ চেষ্টা কৰোঁ যাতে এইটো বুজাইছোঁ মই সেই শস্যখিনি যিখিনি শস্যই আমাৰ খৰাং পৰিস্থিতিটো টিকি থাকিব সেই শস্যৰ বীজ যেতিয়া উৎপাদন কৰিবলৈ আমি ব্যৱস্থা লওঁ টলাৰেণ্ট ক্ৰপছ কিছুমান আছে খৰাং পৰিস্থিতিটো টলাৰ কৰে সহ্য কৰিব পাৰে শ্বৰ্ট ডিউৰেশ্যন ভেৰাইটিজ মহন্ত ছাৰে কৈছিলে যে আমি ধান এতিয়া যেতিয়া ৰুওঁ আমি হয়তো অলপ আগবাঢ়ি ৰুব লাগিব খৰাং পৰিস্থিতিটো এৰাই চলিবলৈ তেনেকুৱা কথাবোৰ আহিছে গতিকে সেইখিনি কৰিলে হয়তো আমি কিছু আমাৰ ভাল ফল পাম